যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কেতিয়া হ'ব? আপোনালোকে জানে যে নিৰ্বাচনৰ আগত সদায় ছয় জনজাতিক ছয় জনগোষ্ঠীক নিৰ্বাচনী টোপ দিয়া হয় জনজাতিকৰণ কৰিম বুলি। আপোনালোকে জানে যে কা আন্দোলনৰ সময়ত জনজাতিকৰণ কৰিবৰ কাৰণে বিধেয়ক উত্থাপন কৰা হৈছিল ৰাজ্যসভাৰ লোকসভাত, কিন্তু সেই বিধেয়ক কাৰ্যকৰী কৰা নহ'ল। বৰং সেই বিধেয়ক কাৰ্যকৰী নকৰি, সেই বিধেয়ক গ্ৰহণ নকৰি, সেই বিধেয়ক পালিত নকৰি দেখিবলৈ পোৱা গ'ল যে এতিয়া এক্সিষ্টিং জনজাতি আৰু হ'বলগীয়া জনজাতিসকলৰ মাজত ক্লেছ লগাবলৈহে যত্ন কৰা হৈছে। গতিকে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ যে বিজেপি চৰকাৰৰ দিনত নহয় এই কথাটোকে আজিৰ এই প্ৰশ্নবিলাকৰ উত্তৰটোৱে প্ৰমাণ কৰিব যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কেতিয়া হ'ব। আপোনালোকে জানে যে নিৰ্বাচনৰ আগত সদায় ছয় জনজাতিক ছয় জনগোষ্ঠীক নিৰ্বাচনী টোপ দিয়া হয় জনজাতিকৰণ কৰিম বুলি। আপোনালোকে জানে যে কা আন্দোলনৰ সময়ত জনজাতিকৰণ কৰিবৰ কাৰণে বিধেয়ক উত্থাপন কৰা হৈছিল ৰাজ্যসভাৰ লোকসভাত, কিন্তু সেই বিধেয়ক কাৰ্যকৰী কৰা নহ'ল। বৰং সেই বিধেয়ক কাৰ্যকৰী নকৰি, সেই বিধেয়ক গ্ৰহণ নকৰি, সেই বিধেয়ক পালিত নকৰি দেখিবলৈ পোৱা গ'ল যে এতিয়া এক্সিষ্টিং জনজাতি আৰু হ'বলগীয়া জনজাতিসকলৰ মাজত ক্লেছ লগাবলৈহে যত্ন কৰা হৈছে। গতিকে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ যে বিজেপি চৰকাৰৰ দিনত নহয় এই কথাটোকে আজিৰ এই প্ৰশ্নবিলাকৰ উত্তৰটোৱে প্ৰমাণ কৰিব যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কেতিয়া হ'ব। আপোনালোকে জানে যে নিৰ্বাচনৰ আগত সদায় ছয় জনজাতিক ছয় জনগোষ্ঠীক নিৰ্বাচনী টোপ দিয়া হয় জনজাতিকৰণ কৰিম বুলি। আপোনালোকে জানে যে কা আন্দোলনৰ সময়ত জনজাতিকৰণ কৰিবৰ কাৰণে বিধেয়ক উত্থাপন কৰা হৈছিল ৰাজ্যসভাৰ লোকসভাত, কিন্তু সেই বিধেয়ক কাৰ্যকৰী কৰা নহ'ল। বৰং সেই বিধেয়ক কাৰ্যকৰী নকৰি, সেই বিধেয়ক গ্ৰহণ নকৰি, সেই বিধেয়ক পালিত নকৰি দেখিবলৈ পোৱা গ'ল যে এতিয়া এক্সিষ্টিং জনজাতি আৰু হ'বলগীয়া জনজাতিসকলৰ মাজত ক্লেছ লগাবলৈহে যত্ন কৰা হৈছে। গতিকে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ যে বিজেপি চৰকাৰৰ দিনত নহয় এই কথাটোকে আজিৰ এই প্ৰশ্নবিলাকৰ উত্তৰটোৱে প্ৰমাণ কৰিব।